ৰজা ৰাণী সহযোগ কৰিছে নতুন স্যাভলন হেক্সা এডভান্স সো হেক্সা প্ৰো পাৱাৰৰ হৈতে মেছো সহী সহী লগাইয়া হে প্ৰেষ্টিজ স্বচ্ছ প্ৰেছৰ কুকাৰ কণ্ট্ৰোল স্পিলেজ আৰু বন্ধন বেংক বৌ চাহ বনাবলৈ লৈছে আপুনি অঁ নালাগে দিয়ক মই বনাওঁ আপুনি ভিতৰলৈ যাওক চাহ বনাবা তুমি বনোৱা বনোৱা মানসী হাতে বহুত খালোঁ তোমাৰ হাতেও খাওঁ কোনজনী বেছ চাওঁ মাহী এইটো কি কৰে এইটো লগাওঁ এইটো খালি কালি শেষ হৈছে এইটোকে লগাম ফুল চিলিণ্ডাৰটো আঁতৰাই খালিটো লগাই লওঁ ফুলটো মোৰ ৰুমত থৈ দিয়াগৈ কিন্তু যিটো কৈছ সেইটো শুনা এইটো মোৰ ৰুমত থৈ দিয়া যোৱা খোলা আজি মানে চাহ খোৱা নহ'ব নতুন চিলিণ্ডাৰ নাই নেকি নাই এই এটা কাম কৰা বাহিৰত জুই যে আছে চৌকাটো তাতে জুইকুৰা জ্বলাই লোৱা সেই চচপেনটো লৈ আহা সেই হেৰিয়াত দিয়া জুই ওপৰত দিয়া আহা সোমাচোন জ্বলিব সোমাৰা আকৌ জ্বলিলে দেখোন চচপেনটো বহাই তাত পানী দি দিয়া ভালকৈয়ে পায় বহুত টকা লৈছে তাৰ জামিনৰ নামত অতীতত যি হল এতিয়া আৰু সেইবোৰ কথা পাহৰি যাওক মই ভবাত গুৰুত্ব নিদিব নিজেই ভাবক চিয়'ৰ ছাৰ পিছে চন্দ্ৰ ক'ত এক্সিডেণ্ট হ'ল মৰিলে নেকি ডোণ্ট মাইণ্ড ছাৰ মই থকালৈকে নিৰ্দোষী মানুহক একো হ'বলৈ নিদিওঁ ফুকনদা পানী দিয়ক হে নিছো ছাৰ লাইটটো জ্বলাই ৰাখিছে কি বেয়া হ'ল বুলি এডাল ঐ চাওঁ এফালে আছোন তই আৰু চন্দ্ৰ নামৰ ল'ৰাটো যে একেটা চেলতে আছিলি তাতে কি হ'ল চন্দ্ৰৰ বিষয়ে কি কি জান মৌজাদাৰে খুহি খুহি শেষ কৰি পেলোৱা এটা মানুহ বৈষ্ণৱীক সি বলৎকাৰ কৰিছিল নে মৌজাদাৰ ভায়াকে কৰিছিল জেইলৰ মানুহে কয়দীৰ পৰা কথা জানিবলৈ বিচাৰিছে ড্ৰেছটো খুলি মোক দি দিয়ক ছাৰ যিটো সুধিছোঁ সেইটো কবি নক'লে কি জেললৈ পঠাব নেকি মইতো এতিয়া জেলতে আছোঁ ছাৰ মই কিবা এটা কথাৰ কাৰণে তোক প্ৰশ্নটো কৰিছোঁ মৌজাদাৰৰ ভায়েকক বচাবলৈ
ৰেপিষ্ট কাকোকে মই বাচিবলৈ নিদিওঁ। লাগিলে সি মোৰ ভাই নহওক কিয়, মই চব সহ্য কৰিম, কিন্তু এই ক্ৰাইমটো সহ্য নকৰোঁ। কিয়, আপোনাৰ নিজৰ কাৰোবাৰ লগত এনেকুৱা হৈছিল নেকি? যিটো সুধিছোঁ সেইটো ক। মৌজাদাৰৰ ভায়েকে বেয়া কামটো কৰিছিল, ফচাইছিল সেই বোবা ল'ৰাটোক। মৌজাদাৰৰ ভায়েকৰ জেল হ'ব নেকি ছাৰ? হোৱাটো ময়ো বিচাৰোঁ, এবাৰ সি মোৰ জেলত সোমাওক। কি ক'ব খুজিছে আপুনি? বিকাশৰ পিছত লাগি আছে যে কি? আপোনাৰ প্ৰতিটো কথাৰ উত্তৰ দিবলৈ আপুনি মোক কিনি থোৱা নাই মিষ্টাৰ বৰকটকী ডাঙৰীয়া। পকা লোৱা মানেই বিকি যোৱা, নিজেই কিমান সৎ সেইটো বিচাৰ কৰোঁ, বুজিছে? শুনক, আনৰ দুখৰ শাস্তি বিচাৰ কৰি থকাতকৈ নিজেই কিমান সৎ সেইটো বিচাৰ কৰোঁ। মোৰ ভাইটোৰ লগত অনাহকত শত্ৰুতা কৰিবলৈ চেষ্টা নকৰিব, কাৰণ মোৰ ভাইক মই বচাবলৈ যিকোনো পৰ্যায়লৈকে যাব। ই এটা সাপ ছাৰ, কাৰো নিজৰ নহয়, ইয়াৰ পৰা বাচি থাকিব। এই বাহিৰত চৌকা যে, তই ৰান্ধিবি নেকি মাহী? হেৰি নহয়, মই বিবাহনটো ঠিক কৰি আহিলোঁ, কাইলৈ কাপোৰ আৰু গহনা ঠিক কৰিব লাগিব। কাপোৰ এযোৰ কিনিবি, গহনা কিনাৰ কোনো প্ৰয়োজন নাই। গহনা নহয় কইনাজনী কেনেকুৱা লাগিব, কি কথাবোৰ কওঁ বাৰু? কি ক'লি? নহয় নহয়, মানে বেয়া লাগিব নেকি সেইটো কৈছোঁ। বাইদেউ গহনাখিনি পলিছ কৰি আনি দিবি। এই ডিজাইনবোৰ পুৰণা নহয়, বৈষ্ণৱী বেয়া পাব নেকি? বাহিৰৰ মানুহে ভাল পোৱা বেয়া পোৱালৈ এখন ঘৰ নচলে সৰু। তাই আকৌ কেনেকৈ বাহিৰৰ হ'ল আকৌ? তাই দেখোন আমাৰ ঘৰ বোৱাৰী। মই তাইৰ কথা কোৱা নাই, মানসী কথাও কৈছোঁ। বৈষ্ণৱীক মাত, ভাত ৰান্ধিব লাগিব ইয়াক। বৈষ্ণৱীয়ে তই তাই এটা খাবি জানো? তাই দেখোন শৰণেই লোৱা নাই। সেইটো মোৰ কথা, তাইক মাত। নবনো কি হ'ল, নবৈ ৰান্ধক ক। নবৈৰে তিনিদিন পাকঘৰত সোমাব নোৱাৰে। হ'ব মই কওঁগৈ ৰ, কিন্তু এটা কাম কৰোঁ, বাহিৰত নালাগে নেকি, গেছতে ৰান্ধক। গেছ শেষ হৈছে। কেলৈ, মই আনিছিলোহে সেইদিনাখন। মই মিছা কথা কৈছোঁ তেন্তে? এই খংনো কিয় কৰ? হ'ব মই কমকৈ কমকৈ মানে কওঁৱেই আৰু। বৈষ্ণৱী, কি কৰিছা? একো কৰা নাই। হেৰি, এটা কাম কৰোঁ নহ'লে, আমি দুটাই আজি ভাতটো ৰান্ধো বাহিৰত, মানে মাহী আৰু বৌক ছাৰপ্ৰাইজ দি দিওঁ। আইডিয়াটো কেনে? আইডিয়াটো তোমাৰ নে মাহীৰ? মোক বুৰ্বক বুলি ভাবিছা নেকি বিকাশ? আবেলি জুইত চাহ ময়ে বনালোঁ। কি? সৰুৰে পৰা কৰা কাম, অলপমান পুৰিছে কিন্তু পুৰাটো ভাল, কথাবোৰ মনত থাকিব। পুৰিছে ক'ত পুৰিছে চাওঁ চাওঁ চাওঁ। এটা কাম কৰোঁ, ফাৰ্মেচীৰ পৰা হ'বলা। অভাৰিয়েক কৰিলেই মই ভাল পাওঁ বুলি আশা কৰিছা যদি 100% তুমি ভুল ভাবিছা। প্ৰতিটো কথা তুমি বেকাকে কিয় ভাবা? বেকা মই আৰু এতিয়া বেকা হ'বলৈ নাই বিকাশ, মন গা চব বেকা এতিয়া। তুমি মোৰ লগত সুখী নহয় নেকি? জনা কথাবোৰ তুমি কিয় সোধা বিকাশ? মই তোমাৰ মুখৰ পৰা শুনিব বিচাৰোঁ। তোমাৰ ভণ্টিক যদি কোনোবাই তেনেকুৱা কৰিলেহেঁতেন কি কৰিলেহেঁতেন? এতিয়া ভাবি লোৱা, মই তোমাৰ ভণ্টি আৰু তুমি মই। মই ভাত ৰান্ধোগৈ এতিয়া, আৰু মই ক'তো নাহাৰো, কামতো কথাটো।
তুমি পঢ়িছানে? মন দি পঢ়িবা দেই। তোমাক আনিম, সোনকালে আনিম। মই প্ৰথমে মামাহঁতৰ ঘৰলৈ গৈ লওঁ, তাৰপিছত তোমাক আৰু মামাহঁতক লগত লৈ দূৰলৈ ফুৰিবলৈ যাম, তাৰপিছত তোমাক ঘৰলৈ লৈ আহিম, হ'ব? ৰান্ধিলেই নহ'ব, কোৱাত কোৱাজনৰ জিভাত লগাটোহে ৰান্ধনিৰ লক্ষণ। কিছুমানে চেনিকো তিতা বুলি ভাবে, তেওঁলোকৰ জিভাত সোৱাদ লগোৱাৰ চখ মোৰ নাই। কথা সাৰ, কাক ক'লা তুমি? আপোনাক কৈছো বুলি ভাবিছে নেকি মাহী? নাভাবিব, নহ'লে মই বতাহক কোৱা বহুত কথাই আপোনাৰ গাত লাগিব। বতাহক বিশ্বাস কৰা বেছিভাগ মানুহে ধুমুহাৰ মুখামুখি হয়। ধুমুহাৰ মুখামুখি হোৱাৰ সাহস সকলোৱে নাথাকে, আৰু যিয়ে ধুমুহা আহিলে দুৱাৰ বন্ধ কৰে, তেওঁলোকে কেনেকৈ জানিব ধুমুহা কিমান জোৰেৰে বলে? মাহী, দাইল টেষ্ট কৰিব নেকি? অলপমান কৰি চাওঁ। নেখায়? ময়ে খাই চাওঁ। বাহ, কি ধুনীয়া হৈছে! ইয়াকহে দালি বুলি কয়? বাহ বৈষ্ণৱী, বাহ! ঐ ঐ, চকু মেলি চা। এইবোৰ কোনে কাটিলে? এই কিয় কাটিলি বাৰু? কালি চুলি কাটিছিল, এই দাড়িটো কাটিলো কেন নহয়? তই ভাবিছিলি মই কাটি দিলো, তাতে কি হ'ল? যা মুখখন ধুইয়াকে যা। জানো যে মুখখন কেনেকুৱা বেয়া লাগিছে, চাফা লাগিছে, চবে হাঁহিব মোক আজি। কি ক'লি তই? একো নাই, একো নাই, ভাল লাগিছে, যা হ'ল। মুখখন ধুইয়াকৈ সোণাই দোকানলৈ যাওঁ, বৈষ্ণৱীৰ বাবে সোণৰ বস্তু এটা কিনিব লাগে। কি সঁচা? মই 5 মিনিটত আহি আছো, ৰ। ঐ, গাটো ধুই আহিবি, তোমাকো লৈ গ'লহেঁতেন, লৈ গ'লে ফাঁকিটো ধৰা পৰিল। আপুনি কেতিয়াও মিছা নামাতে বুলি শুনিছিলোঁ। ঘৰখনৰ কাৰণে মাতিছোঁ, ঘৰখনৰ কাৰণে পাপী বনিবলৈও সাজু মই। শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, বিয়ালৈ 4 দিনহে আছে, এনেকৈ যদি আৰু দুদিন মই ঘৰৰ ভিতৰতে বন্দী হ'ব লাগে, তেন্তে এৰেঞ্জমেণ্ট একো নহ'বগৈ। কোনে ক'লে মই বিয়াখন হ'বলৈ দিম বুলি? মাহী, বৈষ্ণৱীৰ চকুত মই বেলেগ এজনী বৈষ্ণৱী দেখিছোঁ। তাইৰ বিকাশৰ লগত কিবা এটা স্বাৰ্থত আমাৰ ঘৰলৈ আহিছে, নহ'লে নামঘৰতে কেন্দুৰলৈ আহিলেহেঁতেন। বিয়াৰ কথা ওলাওঁতে তাইৰ মুখত ফূৰ্তি দেখা নাই, ওলোটাই ৰঙাহে পৰিছে। মানে কি, বিকাশলৈ বিয়া হোৱা কোনো হাবিয়াসেই নাই। তেন্তে এনেকৈ বিয়াৰ আয়োজন কৰিবলৈ আপুনি কিয় দিছে? যাতে বৈষ্ণৱীয়ে নিজৰ উদ্দেশ্যৰ কথা কয়, যাতে এই ঘৰ এৰি বিয়া মণ্ডপৰ পৰাই গুচি যায়। আপোনাক কেনেকৈ ক'ম আহি, বৈষ্ণৱী কিয় এইখন ঘৰলৈ আহিছে? সকলো অনুমান কৰিছোঁ মই, কিন্তু ক'ব নোৱাৰোঁ, গম পালে আপুনি নিজেই পাওক মাহী। বল মৰে দি গাধুলি, পুৰা একদম মূৰটো তেলে গা ধোৱা নকয়, যা গা ধুই আহ।
কোৱা জানবি। অঁ মই কালি চন্দ্ৰৰ ঘৰতে থাকিলোঁ। তাক অকলশৰীয়া কৰিবলৈ মনটোৱে নামানে দেখোনো। অঁ চিন্তা নকৰিবা, মই তাৰ লগতে থাকিম। তাৰ কথা মোক নুসুধিবা। মৰা মানুহলৈ মায়া লগাই থাকিলে আত্মাই শান্তি নাপায়। শান্তিত থাকক তাই, বেয়া নাপাবা। মানে তাইৰ কথা ওলালে ক'ব নোৱাৰাকৈ খংটো দিয়ে। কি তুমি কাইলৈ আহি আছা? হ'ব হ'ব মই যাম। চন্দ্ৰক তাক নিছিলোঁ তোমালোকৰ ঘৰলৈ, কিন্তু বাইদেউৱে খুব বেয়াকৈ ক'লে। তুমি আকৌ বাইদেউক একো নুসুধিবা দেই। বাইদেউৰ জেগাত বাইদেউ শুদ্ধ। কি সঁচাকৈ কৈছা তুমি? মোক আৰু ইয়াতকৈ একো সুখ নালাগে মা। থেংক ইউ থেংক ইউ। তুমি কিন্তু সোনকালে আহিবা। ঐ চন্দ্ৰ ৰ ৰ ৰ ৰ। আহা সখী আহা বাই, বৃন্দাবনে যাওঁ, বজাইছে মোহন বেনু নয়ন ভৰি চাওঁ। ঐ জাহ্নবীয়ে কৈছে তহঁতৰ বিয়াখন অহা মাহত ফিক্সড বোলে। ঐ মোৰ আজি খুব ভাল লাগিছে ও। শৰত কালৰ ৰাত্ৰি অতি বিতুপন, ৰাস ক্ৰিয়া কৰিতে কৃষ্ণৰ ভেল মন। জন্ম মৃত্যু বিবাহ সকলো ঈশ্বৰৰ ইচ্ছা। তই বা মই জোৰ কৰি একো কৰিব নোৱাৰো। যদি জাহ্নৱী আৰু তোৰ বিয়া হ'বলগীয়া আছে, হ'বই। এইখন বিয়াত মই কিমান সুখ হ'ব ভাবছোঁ। দৰাৰো দেউতাক, মই কইনাৰো দেউতাক। ভগৱানে কেতিয়াবা সুখ দিওঁ বুলিয়ে দিওঁ। কণ্ট্ৰল স্পিলেজ আৰু বন্ধন বেংক।